অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ দ্বাৰা প্ৰকাশিত কেইটামান দাবী বা গুৰুত্বপূৰ্ণ খবৰ আজি আপোনালোকক শ্বেয়াৰ কৰিব লৈছোঁ। অসমৰ শিক্ষা বিভাগত বিভিন্নটা দাবী অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে শিক্ষা বিভাগক সেইকেইটা দাবী বিগত সময়তো শ্বেয়াৰ কৰি আছিল বা দাবী জনাই আছিল। 8700 গেট পে প্ৰাথমিক শিক্ষক সন্মিলনীয়ে বিচাৰিছিল, তাৰ লগতে প্ৰধান শিক্ষকৰ পদ সৃষ্টি ইত্যাদি ইত্যাদি দাবী তেওঁলোকে বিভিন্ন সময়ত চৰকাৰৰ লগত আলাপ আলোচনা মাজেৰে দাবীখিনি উত্থাপন কৰিছিল। আজি পুনৰ সেইকেইটা দাবী আৰু তাৰ লগতে কেইটামান নতুন দাবী উত্থাপন কৰিছে, সেইখিনি খবৰ আপোনালোকক বিস্তৃতভাৱে আমি জনাব বিচাৰিছোঁ। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী, প্ৰাথমিক শিক্ষক সন্মিলনীৰ পঞ্চ কাৰ্যনিৰ্বাহকৰ বৃহৎ ঘোষণা যে প্ৰধান শিক্ষকৰ পদ নিদিয়ালৈকে শিক্ষা ক্ষেত্ৰত নকৰে সহযোগ, 22 মে'ত কাৰ্যালয়ত ঘূৰাই দিব টেবলেট, শ্ৰেণীৰ প্ৰতি শিক্ষক নিদিয়ালৈকে অংগনবাড়ী পৰ্যবেক্ষণৰ দায়িত্ব নিদিবলৈ আহ্বান, ৰাজ্যৰ গুণগত শিক্ষাৰ প্ৰসাৰৰ বাবে ৰাজ্য চৰকাৰৰ শেহতীয়া পদক্ষেপ যি শিক্ষা ক্ষেত্ৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে আদৰণি জনাইছে, কিন্তু 2 মে' 2023 তাৰিখৰ পৰা প্ৰধান শিক্ষকৰ পদ সৃষ্টি নোহোৱাৰ পৰ্যন্ত ৰাজ্যিক প্ৰাথমিক শিক্ষকে শিক্ষা ক্ষেত্ৰত সহযোগ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আনহাতে অনাগত 21 মে' তাৰিখৰ ভিতৰত প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ আদেশ প্ৰকাশ নহ'লে 22 মে' তাৰিখে বিভাগীয়ভাৱে দিয়া টেবলেট খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ হাতত চমজাই দিব। গুৱাহাটী চানমাৰীস্থিত শিক্ষক ভৱনত অখিল চন্দ্ৰ নাথৰ সভাপতিত্বত অনুষ্ঠিত অসম ৰাজ্যিক প্ৰাথমিক সন্মিলনীৰ পঞ্চ কাৰ্যনিৰ্বাহক সভাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে। লগতে সন্মিলনীৰ প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে জনায় যে ৰাজ্য চৰকাৰে নিত্য নতুন কাম জাপি দি প্ৰাথমিক শিক্ষকসকলক কেৱল ঠগাই আহিছে, 1982 চনৰ পৰা কেৱল প্ৰলোভন আশ্বাসৰ মাজত ৰাখি আহিছে, ন্যায্য দাবী মানি লৈ ৰাজ্যৰ শিক্ষা বিভাগে 2020 চনৰ 17 ডিচেম্বৰ তাৰিখে প্ৰাথমিক বিদ্যালয়ৰ জ্যেষ্ঠ সহকাৰী শিক্ষকৰ পদটো আৰ্থিক সকাহ দি প্ৰধান শিক্ষকৰূপে পুনৰ নামাকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰি বিত্ত বিভাগৰ অনুমোদনৰ নামত আকৌ ৰাম ঠগন দিয়াৰ কাম কৰি আহিছে। 3 বছৰ পাৰ হ'ল, একেখন চৰকাৰে এটা বিভাগে কৰা সিদ্ধান্ত আনটো বিভাগে নামানে, স্বয়ং মুখ্যমন্ত্ৰীৰ কথাও ফুটুকাৰ ফেন হৈ পৰিল, কিন্তু পদহীন পদত শিক্ষকসকলক বিভিন্ন পৰ্যায়ৰ বিষয়াই নীতি বহিৰ্ভূত কামো কৰাবলৈ বাধ্য কৰায়, জাপি দিয়ে নিত্য নতুন দায়িত্ব, এনে কাৰ্যক বাৰে বাৰে সহি থকাটো অসহ্যকৰ। আজিৰ সভাত প্ৰধান শিক্ষকৰ পদ সন্দৰ্ভত শিক্ষা বিভাগে কোনো আলোচনা অনুষ্ঠিত কৰাৰো প্ৰয়োজন নাই বুলি চৰকাৰক পোনপটীয়া ঘোষণা দিয়াৰ দাবী জনায়। আনহাতে ৰাষ্ট্ৰীয় শিক্ষানীতি বলবৎ কৰিবলৈ গৈ ৰাজ্যৰ প্ৰাথমিক শিক্ষকসকলক অংগনবাড়ী কেন্দ্ৰ পৰ্যবেক্ষণৰ বাবে দিয়া দায়িত্ব কৰ্তন কৰিবলৈ আহ্বান জনায়। শিক্ষা বিভাগে প্ৰকাশ কৰা মতে ৰাজ্যৰ 3000 বিদ্যালয় এজনীয়া, প্ৰায় 16000 বিদ্যালয় দুজনীয়া, তেনেস্থলত এই বিদ্যালয়বোৰৰ শিক্ষকক কি ভাবি অংগনবাড়ী পৰ্যবেক্ষণৰ দায়িত্ব দিবলৈ লৈছে? নিজ বিদ্যালয়ৰ 6টা শ্ৰেণীৰ পাঠদান, বিদ্যালয় পৰিচালনা, মধ্যাহ্ন ভোজনৰ দায়িত্ব, BLOৰ দায়িত্বকে ধৰি 100 এবুৰি দায়িত্ব, তেনেস্থলত আকৌ নতুন দায়িত্ব কিয়? শ্ৰেণীৰ প্ৰতি শিক্ষক নিদিয়া পৰ্যন্ত প্ৰাথমিক শিক্ষাৰ গুণগত স্থিতি উত্তৰণৰ স্বাৰ্থতে এই সিদ্ধান্ত বাতিল কৰিবলৈ দাবী জনাইছে। সভাই অভ্যাসন বহি শীঘ্ৰে যোগান দিয়াৰ দাবী জনাইছে। আনহাতে তুলসী পুলি, টেঙা পুলি পোতাৰ নামত শিক্ষকক হাৰাশাস্তি নকৰিবলৈ আৰু অতিৰিক্ত কামৰ বোজা দি পাঠদান কাৰ্যত জটি নেপেলাবলৈও দাবী জনায়। সভাই বিত্তীয় নীতিৰ দোহাই দি বিদ্যালয়ৰ পুঁজিৰ পৰা ঘূৰাই দিয়া ঐক্যসাজৰ ধন পুনৰাই বিদ্যালয়ক প্ৰদান কৰিবলৈ আৰু ভগ্নপ্ৰায় ৰান্ধনীশাল পুনৰ নিৰ্মাণৰ লগতে ডেস্ক বেঞ্চৰ অভাৱ দূৰ কৰাৰ ব্যৱস্থা কৰিবলৈও সভাই ৰাজ্য চৰকাৰক অনুৰোধ জনাইছে। সভাই শিশুসকলৰ শৈক্ষিক বিকাশৰ স্বাৰ্থত বন্ধ কৰি থোৱা মুখ্যমন্ত্ৰীৰ বিশেষ বৃত্তি পৰীক্ষা চলিত বৰ্ষত অনুষ্ঠিত কৰাৰ দাবী জনাইছে। এইকেইটা হৈছিল অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনে শিক্ষা বিভাগ তথা অসম চৰকাৰক খুব সোনকালে এইকেইটা দাবী সম্পূৰ্ণ কৰিবৰ কাৰণে দাবী জনাইছে, অন্যথা তেওঁলোকে বৃহৎ আন্দোলন কৰিম বুলি ইতিমধ্যে জনাইছে আৰু পেপাৰতো এই খবৰটো প্ৰকাশ পাইছে।